Obvio, más joven. Tu familia es algo light. Quería hacerlo yo. ¡Oba! ¡Oba! ও মোক কাইলৈ সোনকালে জগাই দিবা দেই, মোক তুমি সদায় জগাবলৈ কয়, এদিনো নজগোৱা, মোক কাম চামবোৰ নহয়, জগা কেলৈ জগাবা, জগাবই লাগিব, জগাই দিবা মুঠতে, মোক মই শুই থাকো দেই, গুড নাইট, ঐ ৰেহা লাইট অফ কৰি দে। কি হব মোৰ, মই একো ভাবি পোৱা নাই, শেষ হৈ গ'ল, সঁচাই বইল হোৱা অ, কি কৰিম, হে ভগৱান, কিবা এটা কৰা না, ইফালে হৈছে না সিফালে হৈছে, চব শেষ মোৰ, শেষ নাই, এনেকেও নহ'ব, মই ৰুটিন এখনে বনাব লাগিব ফলো কৰিবলৈ, ঐ দেহা দেহা এইবিলাক পেইণ্টাৰ বহী এখন লৈ আনিছো না বোলে, কিবা এটা পঢ়িবি নেকি, ৰুটিন বনাম ফলো কৰিব লাগিব, পেইণ্টাৰ বহী এখন লৈ যা। মৰ্ণিং 9:00 বজাত শুই উঠিম, নাই 8:00 বজাত উঠিম, মৰ্ণিং 8:00 উঠিম, 8:30লৈকে ফোনটো চাম, 15 মিনিট ব্ৰাছ কৰিম, 15 মিনিট ব্ৰেকফাষ্ট কৰিম, 1 ঘণ্টা মই ৱৰ্কআউট কৰিম, তাৰপিছত মই 30 মিনিটৰ কাৰণে গা ধুম, মাত্ৰ গা ধুৱাতে 30 মিনিটহে যাম দেই, কান্দুলে চলিছো থাক, তাৰপৰা 1 ঘণ্টা আমাৰ জখিনীক দিম, এইজনী ফোনটো কৰি দিওঁ, এইজনী শান্তি নিদিয়ে, হেল্ল' বেবি, কাইলৈ পৰা মই আমি 1 ঘণ্টাহে কথা পাতিম দেই মাত্ৰ, এই নহয় এটা জীৱনটো শেষ কৰি দিছে যে মোৰ কথা পাতি কথা পাতি, এই দিনটো তোৰ লগতে কথা পাতি থাকিব লাগে, হেল্ল' বেবি চোনা আলবালবোৰ কাটি দেই, আজি বাৰু কামো নিদিবা দেই, ফোনটো কাটা দেই, ৰাখ দেই ফোনটো, ৰাখ ফোন, শেষ কৰি দিছ জীৱনটো তহঁতি, তাৰপৰা মই 1 ঘণ্টা দি দিলোঁ আকৌ ফোনটোক মোৰ মৰমৰ, তাৰপৰা 8:30 ভাত খাবই লাগিব দেই, অ' মা 8:30 কিন্তু ভাত লাগিব দেই, ৰাতিপুৱা নহ'লে নহ'ব, মোৰ মানে সদায় টাইম টেবুলটো খেলিমেলি হৈ যায়, এই টাইম টেবুলতে ভাত খাবই লাগিব, এয়াহে মোৰ জীৱন, মোৰ মাতাচি এনেকুৱা, হ'ব 9:00 কৈ দিলোঁ ভাত, 9:30 শুন, ৰাতিপুৱা পাবজি নেখেলোঁ, হেল্ল' ক'ত আছ, আজি বা পাবজি খেলিবলৈ যদি মাতনে, তোক ঘৰত গৈ মই বৰ বৈদ্য পিটিম কিন্তু দেই, তোৰ কাৰণে মোৰ গোটেই টাইম টেবুল শেষ হৈ গৈছে মোৰ, পাবজি খেলিবলৈ নামাতিবি আজি বা মোক, কাট ফোন, এইবাৰ ফুল জোচ, 9:30 শুই দিলোঁ, আকৌ মৰ্ণিং 8:00 উঠি দিম, এইখন মোৰ ডেইলি ৰুটিন, আজিৰপৰা মই ফ'ল' কৰিম, ডেইলি ৰুটিন।
এতিয়া একবার শুই লওঁগে। হেল্ল' হয় এলাম হে নাবাজিবি না আজিও দুটা বাজিল মই আজিও ৰুটিৰ খন ফল নহলে এনেকে মই কি কৰিম জীৱনটোত বাৰু মই কি কৰিম জীৱনটোত মই সঁচাই এলেহুৱা অ মানুহটো যাও ৰুটিৰ খন অলপ সলাই দিওঁগে টাইমটো বেছি সোনকাল হৈছে আঠটা বজাটো ৰুটিনখন অকণ চেঞ্জ কৰি দিওঁ এনেকে নহ'ব আৰু দুটা বজালৈকে সদায় ফুৰিছোঁ ৰাতিপুৱা মই শুই উঠিম বাৰটাত এইটো কিন্তু উঠিবই লাগিব দেই দুটা নিচিনা নহ'ব বাৰটাত উঠিম তাৰে এক ঘণ্টা মই ফোন চাম এটা বজাত মই যাম মুখ ধুবলৈ ডেৰটা বজাত মই ব্ৰেকফাষ্ট কৰিম দুটা বজাত মই গা ধুম আঢ়ৈটা বজাত মই ভাত খাম আমাৰ জখিনি থাকিলে নহয় আকৌ এইজনী আকৌ মোক নেমাতে নহয় হেল্ল' অঁ বেবী কি কৰিছা একদম চৰি দেই কালি কাৰণে একদম চৰি একদম বেয়া নাপাবা মোক এই কালি মানে কি হ'ল মই মানে দেৰিকৈ উঠোঁতে সেইটো কাৰণে মোক অকণমান সৰুকৈ জ্যোস্তা উঠি গৈছিলে একদম বেয়া নাপাবা দেই মোৰ সোণা আজি পৰা একদম তোমাৰেই তলত চলিম মই তোমাৰ লগতে কথা পাতি থাকিম মই এনেও বেকাৰ জানাই তুমি হয় নহয় অঁ এনেওতো চেচ কৰিলা একোনো চেচ কৰি দিয়া আধা জীৱনটো শেষ কৰিলা গোটেই জীৱনটো শেষ কৰি দিয়া একো নহয় দিয়া পাছত ফোন কৰিবা দেই শেষ কৰিলে এতিয়া শেষ কৰিয়ে দিয়া যখিনিক দি দিলোঁ যখিনিয়ে যেতিয়াই ফোন কৰে সেই টাইমটো গেপ ৰাতি পাবজি অ' হেল্ল' লগা ৰাতিপুৱা খেলিব লাগিব আকৌ এই কালি ধেমালিয়ে কৈছিল লগৰে ধেমালি কয়ে আৰু একো নাই দে খেলিম আকৌ দেই ঠিক আছে দিয়া গুড নাইট দিয়া অ মৰ্ণিং চৰি দিয়া পাবজি আফটাৰ দা বাৰটাত শুম আকৌ বাৰটাত উঠিম পূৰা বাৰ ঘণ্টা শুম বাৰ ঘণ্টা শুম এইখন ডেইলি ৰুটিন ফ'ল' কৰিমেই এখন যদি মই ফ'ল' কৰিব নোৱাৰোঁ দেন মোৰ জীৱনৰ উন্নতি নহয় আজি মই আঠটাতে খাব পালোঁ দেই বাৰটাত উঠা লোৱা ৰুটিন মই আগৰ ৰুটিন ফ'ল' কৰিব পাৰি গ'লো মা উঠিলো দেই চাই দিয়া ৰাতিপুৱা দেখিলো এনেকুৱাই মানে চবেই কৈ থাকে ৰাতিপুৱা উঠা ৰাতিপুৱা উঠাটো এনেকুৱাই দেখিছে ভাল লাগে দেই বহুত বছৰ মূৰত দেখিছোঁ এটা জোখ হৈ গ'ল ৰাতিপুৱা নেদেখা কাটো ধুনীয়া হ'ব কেনেকুৱা হে কিবা এটা খাবলৈ দিয়া বনোৱা যোৱা কিবা এটা কোৱা ৰাতিপুৱা সোনকালে উঠিছো মই ভাল হৈ গ'লো ল'ৰাটো সোনকালে উঠিবি দেই সোনকালে কামবোৰ কৰি যাবি দেই
ইমান দেখুই আছ এটো জে মামা দুটা বাজি গল সপোন দেখি আছিলু মই এখনো নোৱাইলো পুৰা কৰিব মই দুবাৰ নোৱাৰিলোৱে পুৰা কৰিব একো ৰুটি নেকি কিন্তু আপোনালোকে পাৰিছেনে যদি এনেকুৱা আপোনালোকৰ লগত কিবা ৰিলেটেড আছে কমেণ্ট বক্সত জনাব চ' এইটো এইটো মানে এইটো যিটো ভিডিঅ' দেখিলে এইটো ৰিয়েল সেইটো ময়ে হয় মানে চ' ৰিলেটেড হয় পুৰা কণ্টেণ্টটো আৰু মাক লাগে লাগে চবেই কৈ আছিলে মাক ভিডিঅ'ত লাগে বা কিবা উলিয়াইলোঁ অকণমানকৈ হ'লেও ইয়াৰ মাজে কিবা এটা কোৱা মোৰ দাইটো বেছি বাঢ়ি গৈছে কমেণ্ট বক্সত জনাব কাটিব হ'ল নেকি দাড়ি দাড়ি হে দাড়ি দোকানেই বন্ধ কৰি দিয়ে শুই উঠালে দাড়ি কাটাৰ কি কৰিব উপায় নাই চবাই নাই নতুন ভিডিঅ'লৈ সোনকালে আহি আছোঁ।